welcome back to my channel. Good morning সকলোকে এতিয়া আপোনালোকে দেখিছে অলৰেডি সূৰজে খাই গ'ল অফিস মোৰো অফিস আছে কিন্তু আজি মই ব্ৰেকফাষ্ট এতিয়া কৰি লম তাৰ পিছত মই অফিসৰ কাৰণে বহিম আৰু এয়া মই এগ টু মাইক্ৰৱেভত বনাম বুলি ভাবিছো মই ভাবিলো আপোনালোকক দেখাই দিও একদমই ইজি হয় মাইক্ৰৱেভত বনোৱা এগটো আৰু মই ইয়াত অকমান নিমখ দিছো আৰু চিলি ফ্লেক্স দি দিছো মাইক্ৰৱেভ 30 সেকেন্ড মানৰ কাৰণে দিলে হৈ যায় আৰু একদম একে বনে মানে গ্যাসত যেনেকে বনাই তেনেকে বনি যায় 30 সেকেন্ড মান দিলে হৈ যায় মানে তো মই ভাবিলো আপোনালোকক দেখাই দিও এনেকে মই কিবা বনাই লওঁ একদম ইজি হয় আৰু এয়া চাওক এটো বনি কিনে ৰেডি হৈ গৈছে ইমান ধুনিয়াকে ফ্লাফি হৈ গৈছে একটু পুৰা বঢ়িয়াকে কুক হৈ যায় একদমই একো প্ৰবলেম নাই 30-40 সেকেন্ডস মান দিলে হৈ যায় মই 40 সেকেন্ডস দিছো আৰু এনেকে বনাও পাৰে কিটাবা যদি একদম সময় নাই একদমে মানে হেৰি নাই তে মানে কিটাবা বনাই ট্ৰাই কৰি চাবচোন একদম একে বনে আৰু একদম অকমান তেল লাগে তেল নিদিলে হৈ যায় মই অলপমান অলিভ অইল দি দিছো মজাকে বনিছে আৰু এয়া মোৰ ব্ৰেকফাষ্ট একে সূৰজি খাইছে তেনেকুৱাই মই অকমান সবজি লৈ লৈছো আৰু একটো মইতো দেখালো আপোনালোকক ইমান ধুনিয়াকে বনি গৈছে একদম মজা লগা হৈছে আৰু এটা মই পৰাঠা লৈছো আৰু খুবখিনি কফি দেখিছে নহয় আজিও বহুত মিটিংস আছে বহুত কিটা কল আছে সো এই কাৰণে এয়া কফিটো মানে নেসেসাৰি মানে বহুত ইম্পৰ্টেন্ট হয় হেতু কাৰণে মই খুবখিনি কফি লৈ লৈছো আৰু এয়া মোৰ ব্ৰেকফাষ্ট এখিনি খাই মেলি মই লগইন কৰিব টাইম হৈ যাব আৰু মই আপোনালোকক অলপ পিছত লগ পাই আছো আৰু এটা বেছে ডেটা মোৰ অফিসৰ পৰা ফ্ৰী আজি একদমই হ'ব পৰা নাই বহুত কাম আছিলে আৰু মোৰ অৱস্থা একদমই বেয়া সূৰজৰ মেছেজ আহিছে হি উলাইছে অফিসৰ পৰা সো মই এতিয়া জাস্ট এটা কিবা এটা স্ন্যাক্স এটা বনাম যাতে আহি পালে মানে চাহৰ লগত কিবা এটা খাব কাৰণে মই আপোনালোকক দেখাই দিম একদম ইজি হয় ব্ৰেডেৰে টিকলা এনেকুৱা পকৰি টাইপৰ বনাম আৰু একদম ইজি হয় আৰু খাবলেও একো বেয়া নহয় আৰু এই ব্ৰেডটো মই এইটো ব্ৰেড ইউজ কৰো হেনাখন মই আপোনালোকক দেখাইছিলো যে বাৰ্গাৰ বানটো হে একে ব্ৰেণ্ডটো আৰু এই ব্ৰেড পকৰিটোৰ কাৰণে যেটো বস্তুৰ বেস মই ইউজ কৰিম হেতু মই আপোনালোকক কৈ দিছো বেসন লৈছো অলপমান এয়া কাশ্মীৰী লাল মিৰ্চ হয় যদি দিয়ে দিব পাৰে নিদিলেও কথা নাই নিমখ দিছো হালধি অকমান মই ইয়াতে সব দি দিছো টেষ্টটো ভাল হয় আৰু এয়া কসুৰি মেথিটো দিলে বিৰাট টেস্টি হয় আৰু এখিনি বস্তু মই মিক্স কৰি লম তাতে মই ব্ৰেডটো স্কয়াৰ কৰি কিনে সৰু এনেকুৱা সাইজৰ কাটি লৈ কিনে মিক্সচাৰটো দি কিনে ভাজি লম আৰু এয়া পকৰি কিটা বনাই ৰেডি কৰি ললো ইফালে সূৰজ আহি পালে মোৰ অফিসও চলি আছে পটাপট বনি যায় হেতু কাৰণে মই দেখাই দিছো একদম ইজি হয় এনেকে স্কয়াৰ কৰি ব্ৰেড কিটা কাটি দিলে হল আৰু এয়া দেখিছেনে কসুৰি মেথি যে দিছিলো খুব টেস্টি হয় খাবলে ক্ৰাঞ্চিও হৈ যায় ডিনাৰ প্ৰিপেয়াৰ কৰি আছো এয়া গোটা মসুৰ দাইল আৰু লগতে আছে কণী বইল আৰু ভাত মই অলপ আগতে লগ আউট কৰিলো অফিস বন্ধ কৰিলো সূৰজিটা কল চলিয়ে আছে অফিস চলিয়ে আছে তাৰ মই ভাবিলো খিনি বনাই লওঁ ডিনাৰ ৰেডি হৈ যাব কাৰণ আমি সোনকালে খাই লওঁ মানে অলমোষ্ট
8টা 8:30 কেতিয়াবা 7টা এনেকুৱা টাইমতে খাওঁ সোনকালে ডিনাৰটো কৰি লওঁ মানে ডিনাৰ একদম সিম্পল কণী আৰু দাইল ভাত এই ভাতত যে ব্লেক ব্লেক দেখিছে এইটো জখিয়া বুলি কয় এইটো মানে পাহাৰী সৰিয়হ বুলিও ক'ব পাৰি পাহাৰী সৰিয়হ আমাৰ নৰ্মেল যিটো সৰিয়হ পায় তেনেকুৱাই হয় খালি উত্তৰাখণ্ড আৰু এই পাহাৰী এৰিয়াত মানে পায় এই আজি ডিনাৰ মৰ্নিং সকলোকে আজি ব্ৰেকফাষ্টত মই লুচি বনাবলৈ ওলাইছোঁ আৰু অকণমান চিকেন আছিলে তো তাকেই ব্ৰেকফাষ্ট কৰি ল'ম বুলি ভাবিছোঁ ইমান বেছি কাম আছিলে অফিচৰ কাম এক্সাৰসাইজ কৰি গা চা ধুই মেলি এতিয়া অলপমান ফ্ৰী টাইম পাইছোঁ মই আৰু এতিয়া মই বনাম চাহটো নহ'লে নহয় এতিয়া 3:30 বাজিছে আৰু চাওঁতে দিনটো শেষেই হৈ যায় আৰু ইফালে দিনটো অলপমান দীঘল হৈছে 3:30 বাজিলে মানে ৰ'দটো আছে ষ্টিল সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত অলপমান মই কেচ আপ কৰি লওঁ কথা পাতি লওঁ তাৰপিছত চাহটো বনাম ইফালে মোৰ অফিচ চলিয়ে আছে মই জাষ্ট এটা ব্ৰেক লৈছোঁ 10 মিনিটৰ পুটুককৈ মই চাহটো বনাম চাহটো ৰেডি হৈ থাকোঁতে মই এটা বস্তু দেখাই দিছোঁ এয়া হ'ল মাখানাটো মই বনাইছোঁ চাহৰ লগত খোৱাকৈ বাছ অকণমান ঘি দি দিলে হৈ যায় অলপমান ঘি দি কিনে মাখানাকেইটা ৰোষ্ট কৰিলে হৈ গ'ল আৰু তাতে মই অকণমান ড্ৰাই ফ্ৰুটছ দিছোঁ মানে চিডছো দিছোঁ পাম্পকিন আৰু ছানফ্লাৱাৰ চিড দিছোঁ অকণমান ৰক সল্ট দিছোঁ নৰ্মেল নিমখটো দিলেও হৈ যায় কাজু দেখিছেনে কাজু দিছোঁ বাদাম আৰু আলমণ্ড দিছোঁ এই যিকোনো মানে অলপমান ড্ৰাই ফ্ৰুটছ দিলে হৈ যায় নহ'লেও এনেও মাখানাটো ঘিত এনেকৈ অলপমান ভাজি ল'লে এইটো বঢ়িয়াকৈ মানে ভাল হেল্ডি স্নেক টাইপৰ হৈ যায় আৰু চাহৰ লগত খোৱাকৈ আৰু এয়া জাষ্ট অফিচৰ কাম শেষ হ'ল 7:53 হ'ল আৰু এতিয়া মই বনাম ডিনাৰ কালি ফ্ৰাইডে আৰু থেংক গড কালি ফ্ৰাইডে যোনে জব কৰে ডেফিনেটলি বস্তু ফিল কৰে উইকেণ্ড আহিলে মানে এটা কিবা এটা এক্সাইটমেণ্ট হৈ যায় আৰু ফ্ৰাইডে অহাৰ লগে লগে এনেকুৱা ফিল হয় যে উইকেণ্ডটো আহিলেই মানে চ' এনিৱেজ মই এতিয়া লেপটপ বন্ধ কৰিম আৰু ডিনাৰ প্ৰিপেয়াৰ কৰিম চিম্পল একে মানে উইকডেজ ইমান একো ডিফাৰেণ্ট নহয় চিম্পল ডিনাৰ বনাম আৰু ভিডিঅ'টো মই এতিয়া ইয়াতে শেষ কৰিম কেনেকুৱা লাগিল চাই ডেফিনেটলি মোক কমেণ্টত ক'ব লাইক কৰিব ভিডিঅ'টো আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আকৌ লগ পাম বাই